গিনিজ ওয়ার্ল্ড রেকর্ডৰ বাবে সাজু হৈছে সমগ্র রাজ্য আৰু বিভিন্ন প্ৰান্তৰ এতিয়া হাজাৰ হাজাৰ নাচনি আৰু ঢুলিয়াই নৃত্যৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে। উজনিৰ পৰা নামনিলৈ ঠাই ঠাই আগবঢ়া ব্যস্ত শিক্ষক শিল্পী ৰাজ্যৰ আন আন প্ৰান্তৰ সমান্তৰালভাৱে মাজুলীত এতিয়া বিহুক লৈ এক ব্যাপক প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে। আৰু মাজুলী গড়মূৰত মন্ত্ৰী অজন কানেক উপস্থিত হৈছেগৈ বিহু নাচৰ প্ৰশিক্ষণস্থলীত উপস্থিত হৈ মন্ত্ৰীগৰাকী আৰু মন্ত্ৰীগৰাকীক সংগ দিয়ে বিধায়ক ভুৱন গানে। আজি মই এইটো কাৰ্যসূচী আহিছোঁ ইয়াতে মই দলংখন চাম দলং আৰু আজি